নমস্কাৰ অপ্ৰাক্তমৰ সৈতে ষ্টুডিঅত মই ভাৱহন্ত ৰাইটত হাতী মানুহৰ সংঘাত অব্যাহত থকাৰ মাজতে শিৱসাগৰ সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা দিচাংমুখ লেপাই গাঁৱৰ জোলাটোপ গ্ৰেজিঙত মৃত্যুমুখত পৰিছে দুটা বনৰীয়া হাতী কিন্তু কিহৰ বাবে মৃত্যু হ'ল এই বনৰীয়া হাতী দুটা নৃশংসতা দুটাকৈ বন্যহস্তিক নৃশংস হত্যা শিৱসাগৰত চাঞ্চল্যকৰ ঘটনা শিৱসাগৰৰ দিচাংমুখ লেপাই গাঁৱৰ জোলাটোপ গ্ৰেজিঙত সংঘটিত হ'ল এই নৃশংস কাণ্ড গ্ৰেজিঙৰ ৰবি শস্যৰ বাৰীৰ খালত অগা পিছাকৈ উদ্ধাৰ হ'ল দুটা হাতীৰ মৃতদেহ হাতী দুটাৰ মৃতদেহ গাঁৱৰ ৰাইজে প্ৰত্যক্ষ কৰি খবৰ দিয়ে বন বিভাগক ঠিক পুৱা ভাগত আমি গম পাইছোঁ যে ইয়াত দুজন বনৰীয়া হস্তী মৃত্যুবৰণ কৰিছে লগে লগে আমি আমাৰ স্থানীয় আমাৰ আৰক্ষী প্ৰশাসনক জনাইছোঁ ঠিক পুৱা ভাগত চাগে তেওঁলোকেও আমালৈ ফোনযোগে আমাক মানে সহযোগ কৰিছে কৰি পিনি তেওঁলোকে জনাইছে যে এনেকুৱা হ'ল নেকি ঘটনাটো ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ হাতী দুটাৰ ৰহস্যজনক মৃত্যুৰ কাৰণ সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে অঞ্চলটোত দীৰ্ঘদিন ধৰি বন্যহস্তীয়ে চলাই আহিছে উপদ্ৰৱ ৰাইজৰ সন্দেহ হাতীৰ উপদ্ৰৱৰ পৰা ৰক্ষা পৰিবলৈকে দুৰ্বৃত্তই হত্যা কৰিলে এই দুই বন্যহস্তীক শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈ নিউজ 18 অসম নৰ্থ ইষ্ট পৰিছে প্ৰচণ্ড ঠাণ্ডা শীতৰ প্ৰকোপৰ পৰা ৰক্ষা পাবলৈ সকলোকে লাগে কম্বল এনে সময়তে বজাৰত থকা কম্বলৰ ওপৰত চকু পৰিল তিনি চোৰৰ পিছে ঠাণ্ডাৰ বাবে নহয় ড্ৰাগছ কিনিবলৈহে তিনি যুৱকে ছুপাৰ মাৰ্কেটৰ পৰা চুৰি কৰিলে কেইবাখনো কম্বল কম্বল চুৰি কৰিবলৈ গৈ ধৰা পৰিল কিশোৰ চোৰ ৰঙিয়াৰ ছুপাৰ মাৰ্কেটত এখন কাপোৰৰ দোকানত সোমাইছিল তিনিটা চোৰ কম্বল চুৰি কৰি পলোৱাৰ চেষ্টা কৰোঁতেই ৰাইজৰ হাতত ধৰা পৰিল এইটো কিশোৰ চোৰ ৰাইজে চোৰটোক লপা থপা দি সোধে চোৰটোৰ পৰিচয় পিছে চোৰটো কোনো দিন দুখীয়া ঘৰৰ নহয় সম্ভ্ৰান্ত ঘৰৰ ল'ৰা তেন্তে কিয় চুৰি কাৰ্যত নামিছিল এইটো কিশোৰ কিশোৰটোৰ অকপাত চুৰিক আৰোপটি ড্ৰাগছ কিনিবলৈ টকা নাছিল ড্ৰাগছ এতিয়া ভয়ংকৰভাৱে শিপাইছে ৰাজ্যৰ ভিন্ন প্ৰান্তত ড্ৰাগছে কিদৰে নতুন প্ৰজন্মক বিপথে পৰিচালিত কৰিছে তাৰে এক জ্বলন্ত উদাহৰণ এই ঘটনা ৰঙিয়াৰ পৰা ইনামুল ইছলাম নিউজ 18 অসম নৰ্থ ইষ্ট প্ৰথমে অব্যাহত থাকিব এটা বিৰতিৰ পাছত উজনিৰ পৰা নামনিলৈ প্ৰবঞ্চনাৰ জাল পেলাইছে দুই ভগ্নীয়ে বিভিন্ন অজুহাতেৰে দুই ভগ্নীয়ে বহুজনৰ পৰা আত্মসাত কৰিছে কোটি কোটি টকা কিন্তু কোন এই দুই প্ৰবঞ্চক যুৱতী যাক লৈ আৰক্ষীয়ে চলালে অভিযান উজনিৰ পৰা নামনিলৈ প্ৰবঞ্চনাৰ জাল দুই পাই ভনী বিভিন্ন অজুহাতেৰে কোটি টকা আত্মসাত দুয়োগৰাকীয়ে কোটি টকা আত্মসাত কৰি আত্মগোপন দুই বাই ভনীক দুই বাই ভনীক বিচাৰি আৰক্ষীৰ চলিল অভিযান প্ৰথমে ভালদৰে চাওক দুয়োগৰাকী বাই ভনীলৈ নাম সপনা কছাৰী আৰু ইন্দ্ৰাণী কছাৰী ডিব্ৰুগড়ৰ দুই বাই ভনীৰ কৰ্মই শেহতীয়াকৈ চৰ্চা লাভ কৰিছে উজনিৰ পৰা নামনিলৈ অভিযোগ মতে দুই বাই ভনীয়ে বাপী বসুমতাৰী নামৰ এই যুৱকজনৰ সহায়ত বিভিন্ন অজুহাতেৰে প্ৰবঞ্চনাৰ জাল পেলাইছিল বিভিন্নজনৰ ওপৰত কোনোমতে বিচৰা ধন লাভ কৰাৰ পিছতেই অন্তৰ্ধান হয় দুই বাই ভনীসহ এই যুৱকজন
ইয়াত হৈছিলে মানে মোৰ পৰা পইচা লৈছিলে, অকল মোৰ পৰাই নহয় আমাৰ ডিব্ৰুগড় বহুতৰ পৰাই লৈছে। ৰিকি বুলি ল'ৰা এটা লৈছে, ৰাগ বুলি লৈছে, পৰশমণি, মিতালী, তেনেকৈ বহুতৰ পৰাই লৈছে। আৰু কি বুলি কয় মানে তাহাঁতি, তাই ৰাগ বোলা ল'ৰাজনৰ পৰা ক'লে যে শিলৰ কাৰবাৰ এটা কৰিছোঁ তাত, তাৰ কাৰণে লাগে। মোক ক'লে পাৰ্লাৰখন খোলোঁ আণ্টি, মোক কিবা এটা হেল্প কৰক, বিভিন্ন ব্যৱসায় কৰিম। অঁ বিভিন্ন ব্যৱসায় মানে বহুত প্ৰলোভন দি দি তেনেকৈ কৰি কৰি চবৰ পৰাই তেনেকৈ লয়। বহু সময়ত পাবলগীয়া ধন বিচাৰি গ'লে দুই ভাই ভনীয়ে বাপি বসুমতাৰী নামৰ যুৱকজনৰ সহায়ত ভয় ভাবুকি প্ৰদান কৰাৰ অভিযোগ ভুক্তভোগীৰ। সাংঘাতিক চৈত্যান বদমাচ অকল আমাৰ পৰা বুলি নহয়, চব আপুনি ডিব্ৰুগড় বলক আৰু ডিব্ৰুগড় পাট পাটকৈ সুধিব, প্ৰত্যেকৰ পৰাই টকা খাইছে। যিমান মানুহৰ লগত চিনাকি হয় প্ৰত্যেকৰ পৰাই টকা খায়। শনিবাৰে পুৱাই ডিব্ৰুগড়ৰ পৰা নিজৰ প্ৰাপ্য ধন বিচাৰি গুৱাহাটীত আহি উপস্থিত হ'লহি এইগৰাকী মহিলা। লগতে গুৱাহাটীৰ এইগৰাকী ভুক্তভোগী যুৱতীক লগত লৈ মহিলাগৰাকীয়ে পুৱাই বিচাৰি উলিয়ালে দুই প্ৰবঞ্চক বাই ভনী ভাড়া থকা ঘৰটোৰ। কিন্তু দুই বাই ভনীয়ে ভিতৰৰ দুৱাৰ বন্ধ কৰি বাহিৰলৈ ওলাই নহাত অৱশেষত দিছপুৰ আৰক্ষীৰ সহায় লোৱা হয়। কিন্তু দিছপুৰ আৰক্ষীয়েও বাহিৰলৈ ওলাই আনিব নোৱাৰিলে দুই বাই ভনীক। দীৰ্ঘ সময় ধৰি আৰক্ষীয়ে চেষ্টা চলোৱাৰ পাছতো সেই বাই ভনীয়ে দুৱাৰ নোখোলাত অৱশেষত বিমুখ হৈ ঘূৰি যায় আৰক্ষীৰ দলটো। ইতিমধ্যে দিছপুৰ আৰক্ষী থানাত ৰুজু হৈছে দুটাকৈ গোচৰ। অভিযোগ উঠিছে উজনিৰ পৰা নামনিলৈ প্ৰায় 200 অধিক লোকক প্ৰবঞ্চনা কৰিছে এওঁলোকে। বলেন ভট্টাচাৰ্য আৰু ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নমস্কাৰ, স্বাগতম জনাইছোঁ আমাৰ বিশেষ অনুষ্ঠানৰ মাজলৈ, শিল্পীৰ মনৰ কথা। যিহেতু 2020 বৰ্ষটো বিদায় দিবলৈ মাজত মাত্ৰ 5টা দিন বাকী আছে, এই সময়ছোৱাত আমি শিল্পীসকলৰ সৈতে কথা পাতিম। কেনে গ'ল বছৰটো? বেছিভাগৰে এই বছৰটো বেয়া গৈছে, কিন্তু শিল্পীসকলৰ কেনে গ'ল বা আগন্তুক দিনৰ কি কি পৰিকল্পনা তেওঁলোকৰ, সেই সকলো কথা আমি বুজ ল'ম। মই স্বাগতম জনাব বিচাৰিছোঁ কেইবাগৰাকীও জনপ্ৰিয় কণ্ঠশিল্পী, যি কেইগৰাকী আপোনালোকৰ অতি পৰিচিত, তেওঁলোক আমাৰ মাজত আছে। স্বাগতম জনাইছোঁ মন্তুমণি শইকীয়া আছে, স্বাগতম মন্তুমণি। লগতে আছে মাধুৰী গগৈ, স্বাগতম জনাইছোঁ মাধুৰী। আৰু আন এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী ৰাজশ্ৰী আমাৰ সৈতে আছে, স্বাগতম জনাইছোঁ ৰাজশ্ৰী শইকীয়া। আমি আটাইকেইগৰাকীৰ সৈতে কথা পাতিম, লগতে ভৃগু কাশ্যপ আৰু কেইমুহূৰ্তমানৰ পাছতেই আমাৰ মাজত আহি উপস্থিত হ'ব, তেওঁৰ সৈতেও আমি বিভিন্ন ধৰণৰ কথাৰ আলাপ আলোচনা কৰিম। প্ৰথমে মই মন্তুমণিৰ কাষলৈ যাব বিচাৰিছোঁ। মন্তুমণি, কেনে গৈছে এই দিনকেইটা? দিনকেইটা ভালেই গৈছে বৰ্তমান, আৰু যিহেতু আমি খুব বেয়া দিনকেইটামান পাৰ কৰি আহিলোঁ আৰু এতিয়া লাহে লাহে আকৌ ভাল হৈছে, কিন্তু আকৌ যাতে বেয়া নহওক তাৰে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি আছোঁ। মানে এতিয়া নতুনকৈ সকলোৰে যাতে ভাল হওক, হয় তাৰেই কামনা, নহয় জানো? আৰু নতুন বছৰটো আহি আছে, গতিকে মোৰ মৰমৰ ৰাইজসকলক ইংৰাজী নৱবৰ্ষৰ ইয়াৰ পৰা শুভেচ্ছা আগতীয়াকৈ দিছোঁ, আৰু এই নতুন বৰ্ষটোৱে সকলো জীৱনলৈ সুন্দৰ সুন্দৰ সপোন কঢ়িয়াই আনক আৰু জীৱনটো সুখময় কৰি তোলক, তাৰে কামনা কৰিছোঁ। সুন্দৰ কথা কৈছে। মই মাধুৰী গগৈৰ কাষলৈ আহিছোঁ। মাধুৰী, কেনে গৈছে? আচলতে বছৰটো খুবেই বেয়া গৈছে, কিন্তু বেয়াৰ মাজতো আমি যেন কিছুমান বস্তু শিকিবলৈ পালোঁ, যেনেকুৱা পাকঘৰৰ কাম শিকিবলৈ পালোঁ, ফুল ৰোৱা কাম শিকিবলৈ পালোঁ, বিভিন্ন জীৱনটো উপলব্ধি কৰিলোঁ যে কিছুমান বস্তু নহ'লেও আমাৰ হয়। আৰু আমাৰ দিন বেয়া গৈছে, বহুতৰে যেনেকৈ বেয়া গৈছে, শিল্পীসকলৰো বেয়া গৈছে। আগন্তুক দিনক নতুন বছৰ আহি আছে, গতিকে বছৰটোৱে যেন সুখ সমৃদ্ধি কঢ়িয়াই আনক আৰু বহুতো নতুন নতুন গীত আমি লৈ আহিম। খুব ইউটিউবত জনপ্ৰিয় ৰাজশ্ৰী, গানবোৰ আমি শুনি থাকোঁ, বৰ ভাল লাগে, দৰ্শকেও আঁতৰি লৈছে, কেনেকুৱা খবৰ? ভালনে? ভাল ভাল। একচুৱেলি মোৰ এনেকে ফৰ্মেলি মই অকণমান অকৱাৰ্ড ফিল কৰোঁ, সেইকাৰণে মই অলপ নাৰ্ভাছ হৈ আছোঁ তথাপিতো ধন্যবাদ এনে কোৱাৰ বাবে। মই একচুৱেলি এনেকৈ ক্ৰিয়েটিভিটি ইন'ভেশ্যনছ কৰি খুব ভাল পাওঁ আৰু সেইখিনিয়ে দৰ্শকেও ইমান মৰম ইমান মৰমেৰে আঁকোৱালি লয়, সেইবাবে ধন্যবাদ জনাইছোঁ আপোনালোকক। পুৰণি গানবোৰ আকৌ নতুন কৰা হয় নহয় জানো? হয়, পুৰণি গানবোৰ বৰ সুন্দৰভাৱে নতুন মানে ৰিমেক ক'ব পাৰোঁ, ক'ব পাৰে মানে এতিয়া ষ্টেজ প্ৰগ্ৰেমবোৰ কৰা হয়নে? ষ্টেজ এতিয়া লাহেকৈ আৰম্ভ হৈছে এই এই মান্থৰ পৰা, আৰু লাহে লাহেকৈ মানে আগৰ কৰোণা যোনটো লকডাউন পিৰিয়ড বুলি কয়, এই লকডাউন পিৰিয়ডত মই একচুৱেলি ভালো গৈছে বেয়াও গৈছে, খুব বেয়া বুলিও নকওঁ, সেইকাৰণে মই নিজকে আৰু মই আৰু অকণমান কি বুলি কয় ইম্প্ৰভাইজ কৰিবলৈ অলপ মানে সময় পালোঁ। যোনখিনি ফ্লজ আছিলে মোৰ সেইখিনিক মই আৰু অলপ ষ্ট্ৰেংথেন কৰিলোঁ, সেইকাৰণে
এইটো মানে মোৰ লকডাউন পিৰিয়ডটো মই এটা লাৰ্নিং পিৰিয়ড বুলি পিৰিয়ড হিচাপে মই এইটো ইউটিলাইজ কৰিছোঁ। সুন্দৰ কথা। মন্তুমণি মই এটা কথা জানিব বিচাৰিছোঁ, এতিয়া হ'ল ডিচেম্বৰৰ শেষ, নতুন বছৰ আহিবলৈ মাজত মাত্ৰ পাঁচ দিন, মানে উৎসৱৰ বতৰ আৰম্ভ হৈছে, তাৰপিছত নতুন বছৰৰ আনন্দ, বিহুৰ আনন্দ, তাৰপিছতে আকৌ ৰঙালী বিহুৰ আনন্দও আছে, মানে ধাৰাবাহিক লাহে লাহে গৈ থাকিব বিহু আনন্দবোৰ, মানে এটা জ্বলি মুঠ আহি গৈছে চবৰে মুখত, বিশেষকৈ আমাৰ ছিংগাৰখিনিৰ মুখত, মন্তুমণিৰ মুখতো মই দেখিছোঁ সেই জ্বলি জ্বলি। নিশ্চয়, কাৰণ আমি প্ৰথম কথাটো হৈছে যোৱা বছৰটো ৰাইজক আমি যেনেকৈ প্ৰত্যক্ষভাৱে পাওঁ সেই বস্তুটো আমি নাপালোঁ যোৱা বছৰ, একদম ওচৰৰ পৰা পাওঁ, ওচৰৰ তেখেতলোকৰ মৰম স্নেহবিলাক আশীৰ্বাদবিলাক আমি একদম বিহুৰ বতৰত যেতিয়া ষ্টেজ কৰিবলৈ যাওঁ, ফাংচন কৰিবলৈ যাওঁ,